স্বাগতম জানাইছো প্ৰতিভাগকী ডেইলি ব্লগজলৈ। আৰু যিহেতু কুকিক এইকেইদিন মই ফুৰাই আছো যিমান পাৰো চানডে চানডে, সেইটোৰ কাৰণে বনোৱাই হোৱা নাই। ভাবিলো আজি বনাওঁ এটা চিকেনৰ চুপ, যিহেতু কুকিৰ পাপা চিকেন লৈ আহিছে, তাৰ কেইপিচমানৰ মই চুপ বনাই দিওঁ। আৰু যিহেতু ঠাণ্ডা পৰিছে আৰু গাটোও অকণমান বেয়া, সেইটো কাৰণে ভাবিলোঁ চুপ বনাওঁ। গতিকে মানে চৰ্দি আৰু ডিঙিটো অকণমান কাহ কাহ, আৰু সেইটোৱে আপোনালোকৰ লগত ভাবিলোঁ শ্বেয়াৰ কৰোঁ। আৰু তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব কেনেকৈ বনাওঁ। আৰু একদম চিম্পল হয় ৰেচিপিটো, আৰু কাহ চৰ্দিৰ কাৰণেতো খুবেই ভাল। গতিকে আৰু ঠাণ্ডাও বহুত পৰিছে, সেইটো কাৰণে ভাবিলোঁ কি বনাওঁ। আৰু তেতিয়াহ'লে আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব। আৰু মই যিটো চুপ বনাব ওলাইছোঁ সেইটো একদম ঘৰুৱাভাৱে আৰু একদম চিম্পল হয় আৰু বহুত বেছি ভাল হয়। এনেকুৱা বেমাৰ আজাৰ হ'লে বা গা চা দুৰ্বল লাগিলে খাই বহুত বেছি ভাল লাগে। আৰু বহুত বেলেগ বেলেগকৈ বাৰু চুপ বনাই, কিন্তু আজি মই এনেকৈ বনাইছোঁ। আৰু তেতিয়াহ'লে আহক বন্ধুসকল বনাবলৈ আৰম্ভ কৰোঁ। আৰু আদা নহৰুটো বন্ধুসকল মই খেতিলাই লওঁ, মানে খেতিলাই ল'লে মই বেছিকৈ ভাল পাওঁ, ইয়াৰ যিটো ৰস আছে গোটেই ধুনীয়াকৈ ওলাই যায়। আৰু বন্ধুসকল এয়া মই ৰেডি কৰি ল'লোঁ। পিঁয়াজখিনি মিহি মিহিকৈ কাটি লৈছোঁ, বাকী কেঁচা জলকীয়া দুটা আৰু আদা নহৰুখিনি মই বটি ল'লোঁ। বাকী ইয়াতে ইলাচি এটা, লং দুটা আৰু ডালচেনি একপিচ, বাকী এইখিনি মই ধুনীয়াকৈ এতিয়া ভাজি ল'ম। বাকী মোৰ গোটেইখিনি যোগাৰ হৈ গ'ল। আৰু তেজপাত দিব পাৰে, কিন্তু মোৰ লগত তেজপাত বৰ্তমান নাই, সেইটো কাৰণে তেজপাতটো দিয়া নাই। আৰু এইখিনি হৈছে আপোনাৰ লোকেল মুৰ্গীৰ মাংস, য'ত মই এতিয়া গোটেই হাৰ্ডি যিবিলাক আছে হাৰ্ডিৰ পিচ কেইটামান মই দি দিম, বাকী ইয়াৰে পৰা ওলাই লওঁ। এতিয়া এয়া হৈছে সৰু মুৰ্গী, বেছি ডাঙৰ নহয়। আৰু আমি যিহেতু দুজন মানুহ হয় সেইটো কাৰণে মই কেইপিচমানহে দিম, আৰু বাকীখিনি অকণমান গ্ৰেভি টাইপ বনাই ল'ম। গতিকে ইয়াৰ পৰা মই যি কেইপিচ লাগে 3-4 পিচ ওলাই ল'ম। এয়া দিলোঁ কুকাৰটো পাতি, আৰু মই কুকাৰতে বনাম। আৰু মোৰ কুকাৰটো গৰম হৈ গ'ল, এতিয়া দিম তেল। তেল বেছি নিদিওঁ, অলপেই দি দিম। লং ইলাচি, আৰু এতিয়া দি দিম মই, আৰু এইফালে দি দিম আদা নহৰুৰ পেষ্ট। আদা নহৰু পেষ্টটো অকণমান কেঁচা গোন্ধ যোৱালৈকে ভাজি ল'ম। আৰু দিম এতিয়া কেঁচা জলকীয়া দুটা, আৰু এয়া কেঁচা জলকীয়া দি দিলোঁ। মানে জলকীয়াটো বেছি মই ফালি দিয়া নাই, এই অকণ অকণ ফালি দিছোঁ। বাকী এয়া ভজা হৈ গ'ল, আৰু মাংসটো দি দিওঁ। ইয়াৰে মাংস ওলাই লওঁ। ইয়াত দেখিছে বন্ধুসকল মই হাৰ্ডি থকা মাংস দিছোঁ, কাৰণ হাৰ্ডি থকাৰ মাংস চুপ খালে ভাল, কাৰণ হাৰ্ডিৰো বহুতখিনি গুণ থাকে, সেইটো কাৰণে মই হাৰ্ডি থকা বেছিকৈ দি দিওঁ। আৰু এয়া মাংস দিয়া মোৰ হৈ গ'ল। আৰু চাওক বন্ধুসকল মই একদম হাৰ্ডিবোৰেই দিছোঁ, কাৰণ হাৰ্ডি থকা চুপ খালে আপোনাৰ বহুতখিনি লাভ হয়, গতিকে সেইটো কাৰণে এয়া এইখিনি অকণমান ভাজি লৈ লওঁ মই। আৰু দিম এতিয়া সোৱাদ অনুসৰি নিমখ, এয়া নিমখ দি দিলোঁ, আৰু অকণমান হালধি দিছোঁ ইয়াতে। আৰু হৈ গ'ল আপোনাৰ ভজা, এতিয়া দিম পানী। পানী আধা লিটাৰ মই ইয়াতে দি দিম। ইয়াতে মই দি দিলোঁ আধা লিটাৰ পানী, এয়া অকণমান মিহলি কৰি দিওঁ মছলাবিলাক। আৰু এতিয়া শেষত দিব ওলাইছোঁ মই জালুকৰ গুড়ি, ভাজোঁতে দিম বুলি ভাবিছিলোঁ কিন্তু পাহৰি গ'লোঁ। এতিয়া দি দিলোঁ সেই জালুকৰ গুড়ি, আৰু এতিয়া চিটি মাৰিব দিম আপোনাৰ, 5টামান চিটি মাৰিব দিম। এয়া বন্ধ কৰি দি দিওঁ। এতিয়া আপোনাৰ হৈ গ'ল চিটি মাৰা, ইয়াতে মই 6টা চিটি মাৰাইছোঁ। এতিয়া খুলি দিওঁ যিহেতু হেৰিটো গ'ল।
এইফালে চাও কিমান ধুনিয়া হৈছে জলকণ আৰু বন্ধুসকল ইতিয়া মই 1.5 মিনিট বা 2 মিনিট মান অকমান উতলাই লম ধুনিয়াকে এয়া মাংখবিলাক চাও ধুনিয়াকে হিজি গৈছে একদম বয়ল হৈ গৈছে ইয়াৰ জিমান ৰস আছে গটে উলাইছে এইফালে চাও কিমান ধুনিয়া কৈ উলাই গৈছে মাংখবিলা আৰু চাওক মাংখিনি ইমান ভাল লাগিছে গটে হাৰ্ডিৰ পৰা উলাই গৈছে আৰু ইয়া মেইন যেটো বস্তু হৈছে হেইটো আপোনাৰ ধুনিয়া পাত ইয়া দি দিলো অকমান ধুনিয়া পাত ধুনিয়াখিনি অকমান মিহলাই দিও আৰু ইয়াৰ যেটো গুন্ধ আছে আৰু ধুনিয়াকে উলাই পৰিব আৰু বন্ধুসকল ফাইনালি এয়া মোৰ হৈ গ'ল চুপ গটে ধুনিয়াকে সববিলাক দি দিলোঁ আৰু আপোনাৰ এই আপোনাৰ যিটো চুপ হৈছে সেইটো আপোনাৰ চৰ্দি কাহৰ কাৰণে বহুত ভাল ঠাণ্ডাত খাবৰ কাৰণে আৰু আমাৰো গলবিলাক অকণমান খচখচাই আছে আৰু চৰ্দি চৰ্দি ভাব গতিকে ভাবিলোঁ আজি মই এই চুপটো বনাওঁ আৰু এতিয়া ভালদৰে মই ওলাই আপোনালোকক দেখুৱাম আৰু খায়ো দেখুৱাম কেনেকুৱা হৈছে আপোনালোকক ঠিক আছে এতিয়া এই ধুনিয়াকৈ ওলাই ল'ম এই বাউলখনত এয়া মাংস আৰু মই চুপটো একচুৱেলি অকণমান জ্বলা বেছিকৈ দিছোঁ হা জ্বলাটো মানে চৰ্দি হোৱাৰ কাৰণে কাহ অকণমান হৈ আছে কাৰণে জ্বলাটো বেছি দিছোঁ আৰু ঠাণ্ডাত বহুতেই ভাল লাগে জ্বলা বেছি হ'লে আৰু ধনিয়া পাত অকণমান ওপৰত দি দিলোঁ এয়া ধুনীয়া হৈছে চাওক এয়া বন্ধুসকল চাওক মোৰ ফাইনেলি চিকেন চুপটো ৰেডি হৈ গ'ল আৰু একদম ঠাণ্ডাত খাবৰ কাৰণে বেষ্ট হয় আৰু যিহেতু ঘৰুৱাভাৱে বনাইছোঁ চিম্পুলকৈ আৰু বেলেগ বেলেগ বহুত ধৰণৰ চুপ বনোৱা যায় কিন্তু মই এইটোৱে বনালোঁ আজি আৰু চৰ্দি কাহৰ কাৰণে বহুত বেছি ভাল গতিকে বেমাৰ আজাৰৰ কাৰণেতো বহুতেই ভাল গতিকে আৰু এতিয়া আপোনালোকক দেখুৱাইছোঁ মই অলপ খাই বহুত টেষ্ট কৰিব ওলাইছোঁ মই চুপটো কেনেকুৱা হয় চাওঁ জ্বলা হৈছে ভাল হৈছে কাৰণ মোৰ যিহেতু চৰ্দি চৰ্দি কাহ হৈ আছে সেইটোৰ কাৰণে অকণমান জ্বলা জ্বলা বনাইছোঁ গতিকে বন্ধুসকল ট্ৰাই কৰিব আপোনালোকেও এনেকৈ ঠাণ্ডাত চুপ খাবৰ কাৰণে বহুত বেছি ভাল আপোনাৰ শৰীৰটোৱে বহুত আৰাম পাব আৰু বেমাৰ আজাৰৰ পৰা অকণমান দূৰত ৰাখিব গতিকে আশা কৰোঁ আপোনালোকৰ আজিৰ এই মোৰ যিটো চুপৰ ৰেচিপি ভাল লাগিব আৰু যদিহে ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই আৰু ট্ৰাই কৰিব ঠাণ্ডাত তেতিয়াহ'লে আজিলৈকে এৰিছোঁ পুনৰ লগ পাম এটি নতুন ভিডিঅ'ত বাই বাই